to defeat my enemy. And I would lie here in the trenches with your picture next to me. And when I told you it's forever. Namaskar. Ajire manugorake sakhat loboloi jaote. Mor toroporpa duta kotha kobolaisu. Tekhete Ajoy Dash. মানিক দাসর পুত্র আরো তার বড়দেউতা যুগল দাসও একজন অসমৰ নাম করা মানুহ আছিল। যুগল দাস তেখেতর ব্যক্তিগত পেশা করার বাদেও মূর্তিকার হিসাবে স্কাল্পচারিস্ট হিসাবে তেখেতর বহুত নাম আছিল আর তেখেতে খুব স্মরণীয় কাম কেইটা গুৱাহাটীৰ বুকুত করে গৈছে। আজি পরবর্তী সময়ত তেখেতর সুযোগ্য শিষ্যসকলে এক্ষেত্রত বহুত ধুনীয়া ধুনীয়া কাম করে গৈ আছে। মানিক দাসর কথা কবলৈ যাওঁতে আজি তেখেতৰ সুযোগ্য পুত্ৰ অজয় দাসৰ মুখত যিখিনি কথা শুনি মই বহুতো আপ্লুত হ'লোঁ। তেখেতে এজন এক ক্লাছ কণ্ট্ৰেক্টৰ হোৱাৰ উপৰিও তেখেতে বহুত ছ'চিয়েল কাম কৰি গৈছিলে। বহুতৰ বাবে তেখেতে অনুপ্ৰেৰণা প্ৰাপ্ত হৈ আছিলে আৰু তেখেতে নিস্বাৰ্থভাৱে বহুত সহায় কৰি গৈছিল। তেখেতে অসমৰ প্ৰথম চিটি বাছ সেৱা এই ক্ষেত্ৰতো প্ৰথম পদক্ষেপ নিছিলে। ইণ্ডাষ্ট্ৰিয়েল বেংকৰ যেতিয়া গঠন কৰা হয় তেতিয়া তেখেতে বহুত মানুহক তেখেতে সাহায্য কৰিবলৈ আগবাঢ়ি আহিছিল আৰু তেখেতৰ বিভিন্ন চখ আছিলে। এই কথাখিনি তেওঁৰ সুযোগ্য পুত্র অজয় দাসে তেখেতর মুখরে কয়ে গেছে। কি কি অজয় দাসর যিখিনি মই সাক্ষাৎকার ললু তেনেকা একো প্ল্যানিং নাছিলে। জাস্ট তেখেতক লগ পোৱাৰ পিছত না এইখিনি মানে আমি ধৰি থব লাগে ভবিষ্যৎ প্ৰজন্মৰ বাবে। এই কাৰণে অলপ কথাখিনি খাপ চাৰা তেনেকুৱা এটা অনুভূত হোৱাৰ বাবে মই এই মোৰ কথাখিনি ইয়াতে ব্যক্ত কৰিবলৈ বাধ্য হৈছোঁ। ধন্যবাদ। আপোনালোকে অজয় দাসৰ মুখৰে তেওঁৰ দেউতা আৰু বৰদেউতাৰ কথাখিনি শুনি যাব বুলি আশা কৰোঁ। ধন্যবাদ। চাকৰি কৰিছিল তেতিয়া স্কুল টিচাৰ আছিল তাৰপিছত এতিয়া স্কুলৰ চাকৰি কৰি থাকোঁতে তাৰপিছত মানে এ চি এছ ডি চেলটেক্সৰ ইঞ্চপেক্টৰ হ'ল। ইঞ্চপেক্টৰ হৈ তাৰপাছত আপোনাৰ এই ছুপাৰিণ্টেণ্ডেণ্ট হ'ল। ছুপাৰিণ্টেণ্ডেণ্ট হৈ আপোনাৰ এডিচনেল কমিশ্যনাৰলৈ মানে প্ৰমোশ্যন দিও হৈছে। তাৰপিছত তেতিয়া আগতেতো চেলটেক্সত কাম কৰা বুলি ক'লে বহুত বদনাম এটা আছিলে। এইবোৰ পইচাৰ লগত মানে পইচা খাই হেৰি হয় মৰ লগত এইবোৰ কানেকশ্যন থাকে এনেকুৱা এটা বেয়া হেৰি এটা হয় ৰিউমাৰ এটা আছিল। তাৰপাছত হ'ল কি আসাম গভৰ্ণমেণ্টৰ তেতিয়া সেইখিনি সময়ত মানে হেৰি কৰি আছিল এই যে আমাক এজন এক্সিবিশ্যন অফিচাৰ লাগে। তেতিয়া মোৰ এই হেৰি যুগল দাসক বৰদেউতা তেতিয়া মানে অফাৰ দিলে বোলে আপুনি এক্সিবিশ্যন অফিচাৰ হ'ব লাগিব। এতিয়া এক্সিবিশ্যন অফিচাৰৰ কাম কি তেতিয়া দিল্লীত যে আপোনাৰ প্ৰতীক পদবোৰ বনায় কাজিৰঙাৰ চিন বা এইটো আমাৰ অসমীয়াত মানে প্ৰতীক পদ বুলি প্ৰতীক পদ তাৰপাছত এবাৰ সেনেকৈ বনাইছিল কি আছিল মই বস্তুটো নাজানো এখন ফটো ক'ৰবাত আছে
এখন অল ইন্ডিয়ার বেস্ট হেরিছিল গোল্ড মেডেল পাইছিল বাহ তার পাছত এই একজন বৰটাই ভাবি আছিল যে নাই সেন্টেক্সৰ পৰা হাই ভাল আপোনাক কৈছিল বোলে আপোনাক সেম স্কেলত আমি এক্সিবিশ্যন অফিচাৰ পাতিম আসাম গভৰ্ণমেণ্টে পাব্লিচিটিৰ ফাৰ্ষ্ট এক্সিবিশ্যন অফিচাৰ পাব্লিচিটি ডিপাৰ্টমেণ্ট তেতিয়া আৰু থাকি গ'ল আৰু এক্সিবিশ্যন অফিচাৰ ষ্টেট গভৰ্ণমেণ্টৰ হেৰি হয় আৰু তেখেতে যে এই পাথৰৰ মূৰ্তি কিবা কৰিছে তেখেতে বৰ্ণ আৰ্টিষ্ট মানে এনেই শিকিছে মানে ক'তবা গৈ শিকিলে এইটো মানে বাই বাৰ্থ বুলি বাই বাৰ্থ এইটো তাৰপাছত তেওঁ এই তেতিয়া এই এইবোৰ চেচিভ চেচিভ কৰে তেতিয়া যেতিয়া পাব্লিচিটিৰ এক্সিবিশ্যন অফিচাৰ হ'ল এই জৰ্জফিল্ডৰ ফাৰ্ষ্ট ইণ্ডাষ্ট্ৰিয়েল এক্সিবিশ্যন এই বৰ্ডেটোৱে কৰা তেতিয়া আৰু মই হেল্পাৰ হিচাপে লাগি দিওঁ আৰু সেনেকৈ তাৰপাছত আপোনাৰ এনেকৈ লাগি লাগি তেতিয়া হেৰিৰ পৰা গুচি আহিলে আৰু চেলটেক্সৰ পৰা আহি পেলাই এই তেতিয়াহে মোৰ দেউতা তেতিয়া মানে মোৰ জন্ম ইয়াত এই পাণবজাৰত দাদাৰ জন্ম নগাঁও তাত এনেকৈ থাকি গ'ল আৰু দেউতাৰ ফাৰ্ষ্ট তেতিয়া সেই কংগ্ৰেছ কৰিছিল কংগ্ৰেছ কৰি তাৰপাছত থিয়েটাৰ চিয়েটাৰ কৰে হেৰি কৰে ফুটবলো খেলিছিল মোৰ হেৰি দেউতাৰ নামটো কি ক'লে মানিক দাস মানিক দাস মোৰ হেৰি দেউতাহঁতৰ মোৰ তিনি ভাই আই এফ এ খেলা তেতিয়াৰ দিনত আৰু মোৰ আৰু এজন জেঠা আছিল তেওঁৰ নাম আছিল জীৱন দাস তেওঁ মহাৰণা ক্লাবৰ মহাৰণা অনিমেষ গাংগুলী হেৰি এই তেওঁলোকৰ লগত এখন ফটো আছে মহাৰণাৰ ফাৰ্ষ্ট বেটছ আৰু আই এফ এ খেলা মোৰ দেউতাও খেলিছিল আৰু বৰদেউতাও খেলিছিল এতিয়া ইণ্টাৰ ডিষ্ট্ৰিক্ট এবাৰ মোৰ দেউতাই কৈছিল এই মানে এখন হেৰি গেম আৰু মোৰ হেৰি মানে এজন জেঠা আহিছে তেতিয়া খাচী জয়ন্তীয়া শ্বিলঙৰ বৰ জেঠা শ্বিলঙত থাকে আৰু ইফালে দুই ভাই সিফালে এক ভাই খেলিছে খেলিছে ফুটবল তো আপোনাৰ দেউতা মানে প্ৰফেশ্যনত মানে কণ্ট্ৰেক্টৰ আছিল ক্লাছ ওৱান কণ্ট্ৰেক্টৰ আছিল আৰু এইফালে কংগ্ৰেছো কৰিছে কংগ্ৰেছো কৰিছে না তাৰপাছত এতিয়া ইণ্ডাষ্ট্ৰিয়েল কোঅপাৰেটিভ বেংকৰ হেৰি পাইনিয়াৰ মেম্বাৰ চাৰি নম্বৰ শ্বেয়াৰ হোল্ডাৰ দেউতাৰ হাতত আপোনাৰ এই কেশৱ বৰা এই পংকজ বৰুৱা দেউতাই মেম্বাৰশ্বিপহে দিছিল এইবোৰ গৈ এটা সময়ত চেয়াৰমেন হৈ হৈ ওলাই তো এই ফণী শৰ্মা বোলে এটা টাইমত আমাৰ এই বৰদলৈ ফেমিলিৰ ঘৰতে কিবা কাম কৰিছিলে তেনেকৈ আপোনাৰ যে হেৰি এই তেজেন্দ্ৰহঁত তাত নহয় এই যে বিদেশত আপোন মানুহ আমাৰ এই যে শৰ্মা এই কি শৰ্মা শৰ্মা এই হেৰি ফণী শৰ্মাৰ বোৱাৰী হয়তো অঁ এজন কি নামটো পঢ়া মুখত অহা নাই এই একদম মোৰ মুখত অহা নাই নামটো কিবা বৰৰ আছিল তেখেতৰে জীয়াৰী এইটো নহয় মই মানে কি এবাৰ মানে এনে আমি শুনিছিলোঁ আৰু ধৰক আমাৰ বৰদলৈ ফণী শৰ্মাৰ জীয়েকো আছিল নাকে জীয়েকৰ বিয়াত কিবা নিমন্ত্ৰণ না পুতেকৰ বিয়াত নিমন্ত্ৰণ দিয়ে আমাৰ বৰদলৈতে যোৱা নাই এই আমাৰ ঘৰৰ কাম কৰা মানুহৰ ঘৰত তেনেকুৱা এটা শুনিছিলোঁ তেখেতো মানে মই এইটোৱেই কৈছোঁ মানে খুব ৰুট লেভেলৰ পৰা মানে একদম খুব ষ্ট্ৰাগল কৰি উঠা মানুহ কিন্তু ফণী শৰ্মাৰ কথা কৈছে এইটো মই ক'লোতো নিজে ট্ৰাক চলাই আৰ্ট ফিলিং কৰিছিল গুৱাহাটী ৰিফাইনাৰী এইটোৱেইতো কিমান কষ্ট কৰিছে মানুহজন সেই ট্ৰাকখন বহুত দিনলৈকে পূজা কৰি আছিল একদম শ্ব'ৰুমৰ নিচিনা ৰাখি দিছিল ইয়াতে অনুৰাধাৰ কম্পাউণ্ডত এইটো থ'ব লাগিছিল না এতিয়া থ'ব লাগিছিল মোৰ মনত আছে ফাৰ্ষ্ট যেতিয়া ফিল্ম এইখন অপেনিঙত মোৰ দেউতাক মাতিছিল মানে তেতিয়া ফিয়েট গাড়ী এখন আছিল তেওঁলোকৰ কৈছে বোলে দাদা আপোনালোক চব চিনেমা চাব আহক আজি অপেনিং চেৰিমনি তেতিয়া দেউতাই কৈছিলে এই যাম দিয়া তোমাৰ চিনেমা হলত কেতিয়াবা চাবলৈ এই কথাটো মনত আছে আহি চাইছে নে কেতিয়াবা আপোনাৰ দেউতাই হেৰি পাছত চাইছে কিবা কিবি এইবোৰ যে আপোনাৰ এক্সিবিশ্যন শ্ব'ত হয় এইবিলাকত চাইছে তো আপোনাৰ দেউতাৰ চিনেমাটো মানে জড়িত আছিলে নে ফাৰ্ষ্ট ফিল্ম হ'ল দেউতাৰ ভক্ত প্ৰহ্লাদ বা তাৰপাছত হ'ল তেখেতে প্ৰডিউচাৰ
অভিনয় করা মানে শখ আসলে সেকেন্ড ফিল্ম হল মন্দিরাম দেওয়ানপাই থার্ড ফিল্ম আমার ঘর তারপর প্রতিধ্বনি তারপর আপনার গণেশ বলে এখন সিনেমা করেছিল গণেশ কনজারভেটর রোল করেছিল ফরেস্ট কনজারভেটর তারপর আপনার এইখান কি করিলে গণেশের পাশে সূত্রপাত বলে এখন সূত্রপাত না তারপর এনেই থিয়েটার বহুত করেছে লেটেস্ট সূত্রপাত কনত করেছে লাস্ট সূত্রপাত মানে সকুরে ভালকে দেখা না পায় তাহলে দোকানে কুনিয়া তো দোকানে আপনার 93 এপ্রিল অর 18 এপ্রিল আছিল নাকি বীরেন সিং তেতিয়া মানে এইটো আপনার লাখ টকিয়া এখন সরু সাইনবোর্ড লিখা দোকান আছে আমি নিজে দেখিছো মানে স্কুটারের নাম্বার প্লেট গাড়ি নাম্বার প্লেট সরু সরু সাইনবোর্ড লিখেছিল লিখেছিল তারপর মূল হেৰি বৰদেউতাক মানে হেল্পার লাগা হল এই পাবলিসিটি যেতিয়া প্রথম চাকরি করেছে তেতিয়া এনেকে শুনিলে যে এনেকুৱা এটা লড়া আছে এই বীরেন সিংক মাতি লৈ গল এই বৰদেউতাৰ হেল্পার হিসাবে তেতিয়া মানে এইবোৰ ধৰক এক্সিবিশন তাৰপিছত এনেকে গভর্নমেন্টৰ কিবা প্ৰগ্ৰাম চাগ্ৰামত এইবোৰ বনাব লাগে গেট বনাব লাগে এই তেনেকৈ থাকি থাকি বীরেন সিং আর্টিস্ট হয়ে গেল মই এনে গৈছো এইবোৰ স্টেচি দেখিছে জয়ন্ত হাজরিকার স্টেচিটো যেতিয়া বনাই আছিল দেখিছো ই মানে তেতিয়া কৈছে মই মানুহ হৈছো তোমাৰ বৰদেউতাৰ পৰা যুগল দাসৰ যুগল দাস নিজে কৈছিল এইটো বস্তু এনে আপনি ধরক পানবাজার এরিয়া বা ইয়ে ডাঙর হয়েছে আপনি মাস্টারজিক মনত পড়ে নে মাস্টারজিকও এজন আসিলে ব্যানার আপনি দেখা নাছিলে না খুব সিনেমার ব্যানার বনাইছিল আগত তো সিনেমার ব্যানার আজিকালি এই পানবাজারের এই ফার্স্ট গলি মানে যেটু আপনার ফ্লাইওভার পর ডাইরেক্ট যায় তাতেই আসলে মাস্টারজি আমার কমলালয় চিত্রালয় এই বীরেন সিং আমার মাখনলাল সাহা কৃষ্ণধন সিনহা এই তিনজন মানে একলগত স্ট্রাগল করা মানুষ মই তিনজনক এটা তো বীরেন সিং তো কার্বি আংলং পুরা মাটি সাথে দিয়ে দিছে তা কই দিছে বলে তুমি ইয়াত থাক এনেকে তার গই থাকে তার গভর্নমেন্টের যেমন প্রোগ্রাম সোগ্রাম বাই বসতেছি বল না কিবা বহুত কামও করেছে কার্বি প্রতিমা পান্ডের মেহনিস্তেছি এই ফরলুম হাতে দি বনাইছে সব বীরেন সিং এ করে এনে তাকে তে বীরেন বীরেন সিং বাদে ধরক আপনার আপনার বড়দেউতা তো আসিল এনে বাকি স্কাল্পচারিস্টর মাঝে তার কারোবার নাম পুনা পাইছেন না মূর্তি বনোৱা বিশেষকে মূর্তি বনোৱা তেনেকা নপৰে না এই বৰটাৰ হেল্পাৰ আছিল নৰ্থ গুৱাহাটীৰ এজন মানুহ আছিলে তেওঁ কিবা নামটো মই পাহৰি বেংগলী মানুহ না অসমীয়া মানুহ তেখেতো স্কাল্পচাৰ অলপমান মূৰ্তিৰ বনোৱা কাম এতিয়া বৰটাৰ হেল্পাৰ হিচাপে আছিল কিন্তু পাছত শুনিছো তেওঁ মূৰ্তি চুটি বনায় নামে চামে এতিয়া মনত নাই পাহৰি গৈছে আমাৰ এতিয়া সেনেকে চাকৰি বাকৰি কৰি সেনেকে ব্যস্ত হৈ গলো আপুনি চাকৰি জীৱনটো কি গুৱাহাটীতে কটালে গুৱাহাটীতে কটালো মানে বাহিৰত যাব লগা নহ'ল আৰু নহয় বাহিৰত মই এফ চি আইত আছিলোঁ তেতিয়া মোক বিহাৰত ট্ৰেঞ্চফাৰ কৰিছিল প্ৰথম এফ চি আইত কৰিলে এফ চি আইত কৰিলোঁ তাৰপিছত এফ চি আইত তাৰমানে তেতিয়া বিহাৰত ট্ৰেঞ্চফাৰ কৰিলে তেতিয়া ফেমিলি চাব লাগে মই এৰি গ'লে ভাই ভনী এইবোৰ হয় আপোনাৰ গোটেই জইন এই তেতিয়া তেনেকৈ হেৰি যোৱা নহ'ল ঠিক সেইখিনি সময়তে মই আকৌ বেংকত পালোঁ সেই বেংকত থাকি গ'লোঁ আৰু এনেকৈ আপনার ইয়েও আপনার এই যে আপনার ভূপেন্দার ফ্যামিলি কোনোভাবেও অ্যাপ্রিয়েট করে না এইটি সরু তো সমর হাজরিকা সমর সমর হাজরিকা করে না হ্যাঁ এতেও করি আছে স্যার এতেও করি আছে নাকি আমার মনে আছে মানে এই জয়ন্ত হাজরিকা একটা আমার ঘরতো গেছিল জয়ন্ত হাজরিকা এখন এই পানবজার জামাতুল্লার পরা এই স্পোক থাকা গাড়ি যে সেভরোলেট সেনেকুৱা এখন গাড়ী কিনিছে এতিয়া মনত আছে জয়ন্ত হাজৰিকাটো কোন চনত ঢুকালে নিয় আপোনাৰ 78-79 মানত ঢুকাল নেকি 79 মান তেতিয়া মই আপোনাৰ দেউতা মানে প্ৰথম চিটি বাছৰ ইয়ে আছিলে চিটি বাছৰ সেইটো
জেনারেল সেক্রেটারি অ্যাসোসিয়েশনের জেনারেল সেক্রেটারি তখন ফার্স্ট পারমিট হোল্ডার ফার্স্ট পারমিট হোল্ডারে জেনারেল সেক্রেটারি হব লাগবে অ্যাসোসিয়েশন এটা করব গেলে জেনারেল সেক্রেটারি জন পাইনিয়ার নহব জানো কিন্তু মার্কেটত এনেকুৱা এটা নাম আছে মই ভালকৈ জানো কারণ তেতিয়া দেউতার গাড়িখন আছিল চেভ্রোলেট গাড়ি তেতিয়া বুক করে আহতে দেরি হল উজান বজাৰৰ শুভ বৰুৱাৰ গাড়ীখন লাইনত আগতে আহি গ'ল এতিয়া মানুহক সুধিলে কিন্তু ক'ব শুভ বৰুৱা শুভ বৰুৱা মানে পাইনিয়াৰ বুলি কিন্তু নহয় একচুৱেলি শুভ বৰুৱাৰ গাড়ীখন লাইনত আগত আহিছে কিন্তু ফাৰ্ষ্ট পাৰ্মিট হোল্ডাৰ মোৰ হেৰি দেউতা দেউতাই কোৱা মনত আছে তেতিয়া আপোনাৰ সিদ্ধিনাথ শৰ্মানে কোন আছিল ট্ৰেন্সপৰ্ট মিনিষ্টাৰ ঘৰত আহি পাৰ্মিট দিছিল দেউতাই এনেকে কৈছিল যে এই মানিক লোৱা এখন পাৰ্মিট গুৱাহাটীত চিটি বাছ তুমি চলোৱা ক'ত গুৱাহাটীত চিটি বাছ আছে কৈছে মই কৈছো নহয় তুমি চিটি বাছ বুক কৰা চেচিছ সেই তেতিয়া চেভ্ৰলেট হেৰি বুক কৰিছে তেতিয়া তাৰমানে শিলপুখুৰী শিলপুখুৰী আছাম ট্ৰিবুনলৈকেহে আপোনাৰ টাউন আছিল এইখিনি চিটি বাছ ক'লৈ চলিছিল জানে পাণ্ডু ঘাটৰ পৰা পাণ্ডু ঘাটৰ পৰা ৰাজগড় যে সোমাই যায় সেইখিনিলৈকে চিটি বাছ চলিছিল তেতিয়া ৰেডিঅ' চেণ্টাৰটো আছিল এই গুৱাহাটী হাইকোৰ্টৰ নিউ বিল্ডিংটো য'ত হৈছে তাতে আছিল এই তাতে হেৰি গুৱাহাটী অল ইণ্ডিয়া ৰেডিঅ' চেণ্টাৰ আছিল তাৰ পাছৰ পৰা ইয়াত আহিল তাৰপাছত যেতিয়া গুৱাহাটী ৰিফাইনেৰী হয় তেতিয়া হেৰি নুন মাটি চিটি বাছ চলে অঁ ৰিফাইনেৰী হোৱাৰ পিছত 62 মানত 62 হৈছে ব্ৰহ্মপুত্ৰ ব্ৰিজ আপোনাৰ ৰিফাইনেৰীবিলাক 62 হৈছে তাৰপাছত এনেকুৱা খানা পানা বৈশিষ্ট্য সেনেকৈ বাঢ়িয়ে থাকিলে বাঢ়িয়ে থাকিলে আচ্ছা এইবিলাক মানে ইতিহাস মনত কৰিলে মানে ভাল লাগে কিন্তু আমিও ধৰক তেতিয়া আপুনি বিশ্বাস কৰিব তেতিয়া মনত আছে মোৰ তেতিয়া হেৰি পেট্ৰল পাম্পত ৰিডিং ওলাই এতিয়া 1 লিটাৰ 2 লিটাৰ এনেকৈ ওলাইতো তেতিয়া 1 গেলন 2 গেলন হিচাপে ওলাইছিল কথা বুজিছে তাৰমানে 1 গেলন 4.78 মিলি লিটাৰত মানে 1 গেলন হয় 1 গেলন মানে 5 লিটাৰ পুৰা নহয় কিন্তু আগতে সেই যে মোবিলৰ গেলন বুলি কয় গেলন গেলন এই তাৰমানে তেতিয়া মনত আছে ফাৰ্ষ্ট যেতিয়া লিটাৰ হয় ডিজেল গাড়ী নাই ট্ৰেইনৰ ইঞ্জিন হেৰি ষ্টীম ইঞ্জিন ডাঙৰ ডাঙৰ ট্ৰাক এইবোৰ চেভ্ৰলেট ডজ ফাৰ্গো এইবোৰ চব পেট্ৰল ডিজেল গাড়ী অহাই অহাই নাই ফাৰ্ষ্ট টাটা কোম্পানী মাৰ্চিডিজ টাটা ডিজেল গাড়ী এই তেতিয়া হয় এতিয়া চিটি বাছ তেতিয়া পেট্ৰলত চিটি বাছ চলিছিল তাৰমানে ধৰক আপোনাৰ তেতিয়া গেলন হিচাপে মানে 1 গেলনত 10 মাইলমান যায় এতিয়া দেউতাৰ স্মৃতি হিচাপে কি থৈছে আপোনালোকে অকল মানে ধৰক বস্তু বাহিনীৰ মাজতো ধৰক তেনেকুৱা কিবা গাড়ীতো আছিলেই তেখেতৰে এনেই এই ফটোখন মোৰ তাত ফটোখন এইটো ক'ত হেৰাই গ'ল না কালৰ গতিত ক'ত হেৰাই গ'ল না ফটোখিনিয়ে আছে কিন্তু আচল বস্তুটো কালৰ গতিত ক'তবা হেৰাই গ'ল আৰু আচ্ছা দেউতাই এখন ইংলিছ কাৰ এখন তেতিয়া মানে কিনিছিল ছেকেণ্ড হেণ্ড 1600ত কিনিছিল এইখন কিনি তেতিয়া এয়া কাছাৰ ডিষ্ট্ৰিক্টত মানে বৰাক ভেলি মইনুৰ হক চৌধুৰী গাড়ীখন লৈ গৈছে ইলেকশ্যন কেম্পেইন কৰি ইমান দিন পাছত ঘূৰাই দিছে তাৰপাছত আপোনাৰ ইঞ্জিন বনাব লগা হ'ল চেৰাপ মটৰ ৱৰ্কশ্বপ দিলে চেৰাপ মটৰ ৱৰ্কশ্বপ তেওঁলোকে একদম তেতিয়া মাদ্ৰাজত হেৰি কৰে একদম গাড়ী পূৰা ষ্টেণ্ডাৰ্ড ইঞ্জিন কৰি বনাই নি মানে শ্ব'ৰুমত থৈ দিছে পৰ এম কে দাস দেউতাই যেতিয়া আনিব গৈছে 5000 লাগে হে তাৰপাছত দেউতাই ক'লে গাড়ীখনৰ অৰিজিনেল দাম আছিল দেউতাই ছেকেণ্ড হেণ্ড কিনিছিল ৰানিং কাৰ তেতিয়া 1600
তাৰপিছত যেতিয়া মই 1600ত গাড়ী কিনিছোঁ এতিয়া 5000 দি ইঞ্জিনটো নিম্নে নালাগে গাড়ী তেনেকৈ পৰি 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 গাড়ীখন মানে হেৰি হৈ গ'ল একদম ডেমেজ হৈ গ'ল এইটো মানে নেগলিজেন্সৰ কাৰণে আৰু যেতিয়া ভবা নাই এখন আৰু গাড়ী কি কৰিম আৰু 5000 টকা দি ইঞ্জিন দি আকৌ গাড়ী বনাম এতিয়া মানে মানিৰ ভেলু কিমান আছিলে আছিল আছিল 50-55 লিটাৰ হ'ব দিয়ক আজি আজি মানে এইখিনি লগ পাই আপোনাক এইখিনি গম পালোঁ ভৱিষ্যতেতো আৰু পামেই মই আপোনাক মানে আৰু অলপ জানিব লাগিব আপোনাৰ পৰা মানে ধৰক কাৰণ আমি তেখেতলোক জীয়াই থ'লে আমি ইনস্পাইৰেশ্যন পাওঁ আচল কথাটো হ'ল এইটোৱেই ইনস্পাইৰেশ্যন আমি নিউ জেনেৰেশ্যনক যদি এইখিনি বস্তু আৰু তেখেতলোকে সব দেখা বস্তু আৰু গুৱাহাটীৰ মানে মানে ক'লোঁ নহয় এই যে ছেপ্ট গুৱাহাটী বিল গুৱাহাটী ছেপ্ট গুৱাহাটী ধীৰেণ বৰুৱাই হেৰি কৰিছে সেইখনৰ ডাটাবোৰ দিছে গোলাম মুৰ্তাজাৰ আহমেদ শান্তিপুৰৰ শুনিছে শুনিছোঁ নামটো তেওঁ মানে গুৱাহাটীৰ মানে হিষ্ট্ৰি তেওঁ পুৰা সেইবোৰ তেওঁ নিজে বহুত কিতাপো পঢ়িছে পঢ়িছে আছে মানুহবোৰৰ লগত লিংক আছে এনেকৈ আছাম একৰ্ড বনাওঁ তেওঁ একৰ্ডৰ হেৰি তেওঁৰ ঘৰত বহি গৈছে তেখেতে এতিয়া নাই চাগৈ আছে তেখেতে আছে এতিয়া মানে মানুহজনৰ ইমান নলেজ তেওঁ আৰ্টছৰ মানুহ কিন্তু আপোনাৰ ফিজিক্সৰ ফৰ্মুলাও ক'ব কেমেষ্ট্ৰিৰ ফৰ্মুলাও ক'ব আৰু গুৱাহাটীৰ মেজিষ্ট্ৰেট জাষ্ট তেওঁৰ এডভাইচ ল'ব যায় কিছুমান ইমান বস্তু তেওঁ লণ্ডনতো গৈছে ষ্টেট গভৰ্ণমেণ্টৰ থ্ৰু এনেকৈ গ'ল আৰু এবাৰ হেৰি গৈছিল আৰু কি কি জেগা ঘূৰি আহিছে এনে আপোনাৰ দুটা মানে আৰ্ট কালচাৰ কওঁতে ধৰক গান চান এইবিলাকতো ইয়ে আছিল নে তেখেতে ইণ্টাৰেষ্ট আছিল নে চহকী আছিলটোতো গম পালো কাৰণ যেনেকা গাড়ী লৈছে যেনেকা ইয়ে কৰিছে এইটো চহকী মানুহে কৰে পইচা থকা মানুহ বহুতে নকৰে তেনেকা ধৰণৰ নাই ধৰক মই গানৰ কথা এইটোৱেই কাৰণত দিছোঁ হেৰিয়া আগৰ যিবিলাক গান আমি এতিয়া ডিপলি শুনো ডিপলি ধৰক এই পুৰণা ধৰক বহুত জনা নজনা আমি বহুত তেনেকুৱা ধৰণৰ এতিয়াৰ যিটো হৈ আছে সাময়িক কিন্তু ভাল লাগে কিন্তু লং টাইম লাষ্টিং নকৰে এই কথা কেঞ্চাৰ হস্পিটেলটো বিবৰুৱা যিটো এডমিনিষ্ট্ৰেটিভ বিল্ডিং বিল্ডিংটো এইটো আপোনাৰ কনষ্ট্ৰাকশ্যনৰ ইয়েও কৰি তাৰপিছত আপোনাৰ এই বৰা ছাৰ্ভিচ কেশৱ বৰা মালিক আৰু দেউতাই মিলি ফাৰ্ষ্ট ভেটেনেৰি হস্পিটেল তেতিয়া কলেজে হোৱা নাই খানা পানী এতিয়া মোৰ দেউতা আৰু কেশৱ বৰাই কৰিছে মিলি পেলাই দুইজনে কৰক কৰক কিবা এটা আপুনিও ধৰক সুযোগ্য লৰাই হিচাপে বহুত ভাগ্য আমি তাৰমানে মই হেৰি গুৱাহাটী নেহৰু ষ্টেডিয়াম অপেনিং চেৰিমনি চোৱা মনত আছে এক ছাইডত হেৰি মানে আপোনাৰ গভৰ্ণমেণ্ট এক ছাইডে মানে ভেটাৰান প্লেয়াৰ মানে বিমল প্ৰসাদ চলিয়া কেপ্টেইন আছাম টীমৰ আছাম গভৰ্ণমেণ্টৰ আৰু ইফালে ভেটাৰান হেৰি মানে ৰাধা গোবিন্দ বৰুৱা হেৰি বিমল প্ৰসাদ চলিয়া ফুটবল খেলিছে এইটো মোৰ মনত আছে আৰু হেৰি ফটো এখনো আছে কিজানি ঘৰত বিচাৰিলে ওলাব পাৰে বিষ্ণু ৰাভাকো দেখিছে বিষ্ণু ৰাভা ফণী শৰ্মা বিষ্ণু ৰাভা এবাৰ মনত আছে আপোনাৰ এই তাৰমানে দেউতা যেতিয়া নগাঁৱত আছিল বেংগল পেপাৰ মিলৰ এজেঞ্চি আছিল তাৰপিছত এবাৰ মানে দেউতাই কৈছিল আৰু এইবোৰ কথা মানে এবাৰ এনেকুৱা হ'ল ৰাধা গোবিন্দ বৰুৱা তেতিয়া মানে এইবোৰ লগ হৈ থাকে নে কথাই কথাই কৈছিল এই মানিক তোমাৰ হেৰি বেংগল পেপাৰ মিলৰ এজেঞ্চি আছে মোকতো পেপাৰ বেৰেল লাগিছে ইমান বেৰেল লাগে এনেকৈ দেউতাই বেংগল পেপাৰ মিল একদম কেলকাতালৈ লিখি দিলে কিবা এখন চিঠি তাৰপাছত এইটো ৱেগন আহি গ'ল কিমান ৱেগন বেৰেল মানে খালী এখন অফিচ লেটাৰত থাকচোন কিবা তাৰপাছত এই শিলঘাট নে ক'ৰ পৰা দেউতাই তেতিয়া নগাঁৱত কিতাপৰ দোকান তাৰপিছত হেৰি ক'লে এই দেউতাৰ নামত চিঠি হেৰি আহি গৈছে কিতাপৰ দোকানৰ অস্তিত্ব এতিয়া নাই না একো নাই
এই গুৱাহাটীত যেতিয়া গুচি আহিল বৰদেউতা যেতিয়া পাব্লিচিটিত আহিল তাৰপিছত তাৰ পৰা পেপাৰ দেউতা যেতিয়া আহি গ'ল তাৰ পৰা কি তেতিয়া ঘোঁৰা গাড়ী গৰু গাড়ীৰে আনি নগাঁও স্পৰ্টছ গ্ৰাউণ্ডত টেম্পৰৰী পেণ্ডেল বনাই তাতে আনলোড কৰিছে তাৰ পৰা ৰাজা গোবিন্দ বৰুৱাই ট্ৰাকেৰে ইয়াত ট্ৰিবিউন প্ৰেছ পেপাৰ আনিছে পেপাৰ বেগ আৰু আমাৰ ঘৰত দুখন মানে দেউতাহঁতে স্বীকাৰ কৰিছিল হাতীৰ ভৰি আছিল ৰাধা গোবিন্দ বৰুৱাই সেই দুখন ভৰি এতিয়া ৰাধা গোবিন্দ বৰুৱাৰ ঘৰত আছে দুখন ঠেং আৰু এখন আমাৰ তাত আছে এনেকুৱা টেণ্ট কৰে যে টেণ্ট কৰি ওপৰত পিতলৰ ধুনীয়া ডিং কৰি মূঢ়া বহা মূঢ়াৰ নিচিনা কৰি দিয়ে এইবিলাক খুব যতনাই থ'ব দেই আপোনাৰ ল'ৰাকো এইটো বিয়ে কৰিব কাৰণ এইবিলাক হ'ল আশীৰ্বাদ এটা ফেমিলিৰ এটা ধৰক ঐতিহ্য এটা মানে থাকি যায় এইখিনি মানে বহুত মানে ভাগ্যৱান ধৰক আপোনালোকে এই ক্ষেত্ৰত আমাৰতো মই এইবিলাক চাই আছোঁ আৰু এবাৰ সেই এনেকুৱা শংকৰাচাৰ্য আহিছিল শংকৰাচাৰ্য শংকৰাচাৰ্য মই নিজে হেৰি কেমেৰা দি ফটো তোলা সেই ফটোও মোৰ ঘৰত আছে আৰু এবাৰ মানে এনেকৈ মানে হেৰিত ফুৰিব যাম আৰু মানে আপোনাৰ বন্দুকটো আছে মানে আপোনাৰ দেউতাই যে ফুৰিয়া কৰিছিলে বন্দুকটো নাই না প্ৰথম পইণ্টটো ৰাইফল আছিল পইণ্টটো ৰাইফল তাৰপাছত আজি ডবল এই বীৰেন ফুকন আৰু দেউতাই মিলি বীৰেন ফুকনৰ মাজতে এই জনতা পাৰ্টীৰ হেৰি সেই এম এল এ হৈছিল তাৰপাছত দেউতাই তেতিয়া এই পিডাচেন কোম্পানী আৰু প্ৰথম পংকজ বৰুৱা ইয়াতে শিপ বিল্ডিং পাঞ্চয় বুলি এখন জাহাজ বনাইছিল আৰু আৰু এই পাণ্ডুঘাটত পিডাচেন কোম্পানীৰ সিহঁতৰ ডকৰ হেৰি মানে লাইচেঞ্চৰ ফাদাৰে আৰু বীৰেন ফুকনে মিলি দিছিল তেতিয়া দেউতাক এটা ডবল বেৰেল বন্দুক আৰু এই বীৰেন ফুকনক এটা ডবল বেৰেল বন্দুক প্ৰেজেণ্ট কৰিছিল খালি টেক্সটো দিব লগা হৈছে সেইবোৰ আছিল আৰু এতিয়ালৈকে পাছত আৰু সেই এইবিলাক থাকিলেও মানে আকৌ ৰিনিউ কৰিব লাগে কিবা কৰিব লাগে বহুত ঝামেলা হয়তো এণ্টিক হিচাপেও আপুনি থ'ব নোৱাৰে এইবোৰ আন্দোলন চান্দোলন আহিল এইবোৰ ৰাখাও ৰিক্স হেৰিয়ত বহুতৰ এইবোৰ মালখানাতে জমা আছে এতিয়া কিছুমান নষ্ট হৈ গৈছে তেনেকৈ কৰি আছে ঘৰত থ'ব নোৱাৰে তাৰপাছত তেনেকৈ কি হ'ল আৰু এতিয়া মনত নাই আৰু এনেকৈ এনে আপোনাৰ দেউতাই ধৰক যিবিলাক ইউজ কৰিছে বস্তু বাহানিবিলাক অলপ থৈছেনে পুৰণা আপোনাৰ হেৰি বাচন বৰ্তন কিছুমান আছে আগৰ সেইবোৰতো আজিকালি ক'ত ইউজ কৰে তামৰ বা হেৰিৰ শৰাই চৰাই এইবোৰ ডাঙৰ না তেখেতে মানে ধৰক ইউজ কৰে চশমা টচমা তেনেকুৱা ধৰণৰ বস্তু ধৰক এনেকুৱা আছে আছে এইবিলাক থ'ব লাগে একচুৱেলি হয় হয় আমাৰো এই বাচন বৰ্তনটো আছে আমাৰো আমাৰো এই তেনেকুৱা এইবিলাক মানে পলিচ কৰিব লাগে আমাৰো তেনেকুৱা আজিকালি ল'ৰা ছোৱালী বা হেৰি এইবোৰ মূল নুবুজে নুবুজে কিন্তু তাৰ পৰা ওলাব পাৰে আপুনিটোও ক'ব নোৱাৰে ধৰক আজি আমাৰ চাৰিজন ভাই ককে তাৰ মাজত ধৰক মই এইবিলাকৰ কপি ইণ্টাৰেষ্টটো লৈছোঁ তো সিহঁতে হেল্প কৰে সেইটো ডিনাই নকৰে যে দাদাই কিবা কৰি আছে নিশ্চয় ভাল কিবা মইতো মানে খুব ব্ৰডলি ইয়াক কৰোঁ তেখেতৰ ল'ৰা ছোৱালী আছে নে পংকজ বৰুৱা সবৰে আছে নে এই ৰাস্তাটো গোটেইটো তেখেতলোকৰে মানে ফেমিলিৰে মই এবাৰ দুবাৰ গৈছিলোঁ তেখেতৰ ঘৰত অশোকা ৰেষ্টুৰেণ্ট আমাৰ ঘৰুৱা মানে মোৰ ফাদাৰহঁতক দাদা দাদা বুলি মাতিছিল ৰেচপেক্ট কৰিছিল লিম বৰ্মন অশোকাৰ মালিক তেখেতে অসমীয়া মানুহ অশোকাৰ মালিকটো লিম বৰ্মন তাৰপিছত পংকজ বৰুৱা এইবোৰ মানে প্ৰথম ঠিকাদাৰী শিকোৱা নিচিনা এই লাইচেঞ্চ কিজানি মোৰ ফাদাৰে দিয়া এনেকৈ ৰেচপেক্টো কৰিছিল আপোনাৰ লিম বৰ্মন তেওঁ নিজে ইংলিছ নিজৰ নামটো লিখিব নাজানিছিল ঘৰত টিউটৰ ৰাখি মোৰ ফাদাৰহঁতে হেৰি মানুহ দিছিল এই হেৰি টিউচন কৰিছিল ঘৰত টিউচন কৰি মানে হেৰি নিজৰ নামটো ইংলিছত লিখিব শিকিছিল তাৰপাছত ক্লাছ ওৱান কণ্টেক্টৰৰ লাইচেঞ্চ দিছে প্ৰথম কণ্টেক্ট
এটা পৰিছিল গোৱালপাৰাৰ ওচৰত গোৱালপাৰাৰ ওচৰত তেতিয়াতো কোনো ঠিকাদাৰী একোৱেই নাজানে মোৰ ফাদাৰক কৈছিল বোলে আপোনাক মই দাদা এখন জীপ দিছোঁ এটা ড্ৰাইভাৰ দিছোঁ আৰু গোৱালপাৰাৰ গেষ্ট হাউচত দুটা ৰুম ঠিক কৰি দিছোঁ তেনেকৈ ঠিকাদাৰী আৰম্ভ হৈছিল হাতত ধৰি ঠিকাদাৰী শিকাইছিল এই আপোনাৰ ৱাইন মানে প্ৰথম গুৱাহাটীৰ প্ৰথমবাৰ অশোকাৰ বাৰ ফাৰ্ষ্ট বাৰ কিন্তু গুৱাহাটী এই বাৰৰ হেৰি পাৰ্মিট মোৰ ফাদাৰে আনি দিছিল ঠিকেই আছে ভগৱানে যি কৰিছে ভালেই থৈছে ইয়াতকে বেছি হলেও আপোনালোকে কৈছো আমি সেনেকুৱা এটা হেৰি হল ক্লাছখন কণ্ট্ৰেক্টৰ হৈ নিজৰ ঘৰ ক'ত বনাব উল্টা লছ হে ঘৰ মানে মই হলো মাউৰা লৰা মোৰ আই নাই গাব কৰোঁ ধৰিত্ৰী মোৰ তুমি হবা আই মাটি আৰু খেতি অকৰ সম্বন্ধ আছে যুগ যুগৰ কৃষক মাটিৰ মিলনত বিয়ে অন্তৰাই ও মোৰ ধৰিত্ৰী আই চৰণতে দিবা ঠাই খেতি অকৰ নিস্তাৰ নাই মাটি বিনে অসহায় দয়া কৰা দয়াশীলা দয়া করা দয়া খিলায়।